Friends, kitchen of Ankita channel to loi apunalokok swagatam janaisu. Aru aaj kei padinor murot punor apunalokor majoloi eta recipe loi ahisu. Aru tar karone moi eta kerahi kon pati disu. Aru yate disu moi horiyohor tel aru tel khini bhalkoi gorom hobo disu. Aru yate moi disu eta kati rakha alu khini. Aru alu khini di moi enekoi okon homoy rogosua hualoi ke bhajilom. আৰু এইখিনি পাই ভজা এটা হৈ গৈছে আৰু এইখিনি মই এটা তুলি লৈছো আৰু ইয়াতে দিম মই এতিয়া কাটি ৰখা 3-4 খিলামান তেজপাত দিছো আৰু ইয়াতে দিছো পিছে ৰখা পিয়াজ আৰু পিয়াজখিনি দি মই এনেকৈ ভাল কৰে লৰাই লৈছো আৰু ইয়াতে দিছো চিকেনখিনি আৰু চিকেনখিনি দি মই ইয়াতে দিছো ৰংগুড়া আৰু দিম ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু এইখিনি দি মই হেতাপেটাৰে অকণ সময় লৰাই লম আৰু দিছো মই ইয়াতে আদা নহৰু পেষ্ট 1.5 চামচ আৰু জিৰা বটা তেনেদৰে 1.5 চামচ আৰু এইখিনি দি মই এতিয়া আকৌ অকণ সময় লৰাই ভাজি লম আৰু ইয়াতে মই এটা ফ্রাই কৰি ৰখা আলু কি পিস দি দিছো আৰু আলু পিস দি এনেদৰে আকৌ অকণ সময় লৰাই ভাজি লৈছো আৰু ইয়াতে মই দিছো এটা বিলাহী আৰু দিছো ইয়াত কেপসিকাম আৰু এইখিনি দি অকণ সময় এনেদৰে লৰাই লৈছো আৰু দিছো ইয়াতে মিট মাছালা আৰু দিম ইয়াতে মই এটা অকণমান ৰেড চিলি পাউডাৰ আৰু গুটিখিনি দি এনেদৰে আকৌ অকণ সময় লৰাই ভাজি আছো এতিয়া মই এইখিনি পাই 5 মিনিটৰ কাৰণে ঢাকনাখন লগাই গেছটো লো কৰি ৰাখি থৈছো এতিয়া 5 মিনিট সময় হৈ গৈছে ঢাকনাখন মই দাঙি লৈছো আৰু এনেকৈ মই অকণ সময় লৰাই ভাজি লম আৰু এনেদৰে এইখিনি অকণ সময় লৰাই ভাজাৰ পিছত মই পুনৰ আকৌ 5 মিনিটৰ কাৰণে গেছৰ ফ্লেমটো লো কৰি ৰাখি ঢাকনাখন লগাই থৈছো এতিয়া আকৌ পুনৰ 5 মিনিট হৈ গৈছে ঢাকনাখন মই দাঙি এনেদৰে আকৌ লৰাই লম আৰু যিসকল মোৰ আজিৰ ভিডিঅ'টো নতুন ভিউৱাৰছ তেওঁলোকলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ অনুৰোধ জনালো এতিয়া চিকেনখিনি ফ্রাই কৰা প্ৰায় হৈ গৈছে মই ইয়াতে দিছো এটা 1.5 গিলাচমান পানী দিছো আৰু পানীখিনি দি মই অকণ সময় উতলিব দিছো আৰু ইয়াতে দিছো লং ইলাইচি ডালচেনি পিচি ৰখা আৰু দি মই এতিয়া গেছৰ ফ্লেমটো লো কৰি দি আধা মিনিটৰ কাৰণে ঢাকনাখন লগাই থৈছো আৰু আধা মিনিট হৈ গৈছে এতিয়া আমাৰ চিকেন ৰেডি হৈ গ'ল আৰু এইখিনি মই এতিয়া দেখাই লৈছো আৰু আজিৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আকৌ লগ পাম নতুন এটা ৰেচিপিৰ সৈতে আজিলৈ ইমানতে